নমস্কাৰ মই মোৰ সকলো জ্যোতি অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আপোনালোকৰ লগত আজি এটা বিশেষ যোগৰ কথা আলোচনা কৰিম সেই যোগটো হ'ল শনি চন্দ্ৰ যোগ বা চন্দ্ৰ শনি যোগ কুণ্ডলীত পোৱা আন এটা অশুভ যোগ এই যোগটোক কোনো জ্যোতিষীয়ে শুভ বুলিও নকয় আচলতে এই যোগটো থাকিলে জাতক এজনৰ মন মানসিকতা বহুত দুৰ্বল হৈ যায় বিশেষকৈ মূল কথা হ'ল চন্দ্ৰ আমাৰ মনৰ কাৰগ্ৰহ মন মানসিকতা দুৰ্বল কৰি পেলায় ইয়াৰ অৰ্থ যে আমাৰ ৰাশি চক্ৰত এটা ৰাশিত চন্দ্ৰ থাকে মাত্ৰ আঢ়ৈ দিন অৰ্থাৎ আপনাদের গমে ফেছে দুই দিন পনেরো দণ্ড থাকায় আমি আড়াই দিন বু কম ঠিক সেইদরে রাখি এটাত শনি থাকে সম্পূর্ণ আড়াই বছর কমপ্লিট বিপরীত ধরনে এটার গতি মাত্র আড়াই দিন আর এটার গতি আড়াই বছর তার উপর যদি শনির প্রভাব পৰি থাকে সেই জাতকর মানসিকতা খুব দুর্বল হয়ে যায় মুখ্যতঃ ইয়াৰ ফলত জাতক এজনৰ বিশেষকৈ শুনি প্ৰভাৱৰ কাৰণে জাতক এজনৰ জীৱনত মানসিক অশান্তি থাকিবই শান্তিৰ আশা কৰাটো খুব কম হৈ থাকে মুখ্য কথা আনফালে সেই জাতক বা জাতিকাসকলৰ লগত ঘৰৰ মানুহখিনিও মানে অশান্তি পায় অশান্তি সৃষ্টি কৰি দিয়ে মানে কিবা এটা ক'লে কোনো মানে সেই গুৰুত্ব নিদিয়া হৈ যায় সেই মানুহজনৰ আনফালে এই জাতক মুখ্যতঃ আমি কওঁ যে জাতক এজন বা কোনোবাই ডিপ্ৰেশ্যনত যোৱাৰ কথা কয় যদি কোনডলে এই যদি আপোনাৰ চন্দ্ৰখন যোগ থাকে তেনেহ'লে সেই জাতক ডিপ্ৰেশ্যনত যোৱাৰ মেক্সিমাম সম মানে সম্ভাৱনা থাকে থাকে মানে যায়েই সেনেকুৱা কোনো অলপতে গুচি যায় মুখ্য কথাটো সেয়ে ইয়াৰ কাৰণ হ'ল যে আমাৰ যিটো মন মানসিকতাটো মানে শনি প্ৰভাৱৰ কাৰণে দুৰ্বল হৈ যায় তাৰ ফলত আমি সুস্থ কথা চিন্তা কৰিব নোৱাৰা সেই অৱস্থাত পৰি যাওঁ সেইকাৰণে কোৱা হৈছে যে শনি চন্দ্ৰ যোগ কুণ্ডলীত থকা মানে এজন জাতকৰ ক'ব পাৰি জাতকজন যিমানে চেষ্টা নকৰে কিয় গোটেই জীৱন জুৰি আপোনাৰ সমস্যাৰ মাজেদি পাৰ কৰিব লগা হয় সেইকাৰণে কোৱা হৈছোঁ অ অতি অশুভ যোগ আপোনালোকক ক'লোঁ যাৰে কুণ্ডলীত আছে আৰু আনফালে কেতিয়াবা দেখা যায় যে আপোনাৰ সমসপ্তমত থাকিলেও সেই ফলটো পাব আপোনালোকক কৈছিলোঁ যদি চন্দ্ৰ আৰু যদি শনি যদি সমসপ্তমতো থাকে তেতিয়াও সেই ফলেই পাব আনফালে যদি চন্দ্ৰ য'ত আছে তাত যদি শনিৰ যদি দৃষ্টি পৰে তেতিয়াও সেই ফল পাব যদি চন্দ্ৰ দৃষ্টিৰ কথা নাই শনিৰ দৃষ্টি যদি চন্দ্ৰৰ ওপৰত পৰে আৰু চন্দ্ৰ যিটো ভাৱত বহি থাকে সেই ভাৱৰে গণ্ডগোল লগাব বিশেষকৈ দশাকালত এতিয়া চন্দ্ৰ শনি দশা অন্তদশা চলিব বা শনিৰ দশা চন্দ্ৰ অন্তৰ্দশা বা চন্দ্ৰ চন্দ্ৰৰ আপোনাৰ মহাদশা শনিৰ অন্তৰ্দশা ঠিক এই সময়খিনিত আকৌ বেছি জৰৱান হয় প্ৰভাৱটো পৰি যায় সেইকাৰণে কৈছোঁ গতিকে আপোনালোকে গমেই পালে যে মুখ্য কথা এটা অতি গতিশীল এটা আঢ়ৈ দিন ৰাখি এটাত আৰু এটা হ'ল আঢ়ৈ বছৰ আনফালে শনি যিহেতু আমি জানো যে আমি কওঁৱে যে শনিৰ দুখ কষ্ট মানসিক অশান্তি আৰ্থিক কষ্ট ঠিক এনেকুৱা কিছুমান ফল দি থাকে মুখ্য কথা এইবুলি শনিৰ এটা গুণ আছে যে শনি আধ্যাত্মিক বুলি কোৱা হয় আনফালে পৰিশ্ৰমৰ গ্ৰহ গতিকে পৰিশ্ৰম বাধ্য হৈ যায় কৰিব লগা হয় এই জাতকসকলে যথেষ্ট যদি কুণ্ডলীত যদি কথা কোৱা আছে যদি কুণ্ডলীত যদি আপোনাৰ শুভযোগ থাকে সেই শুভযোগৰ ফলত সেই সময়ত আপুনি যিমানেই আপুনি মানে টকা পইচা নাৰ্চ কিয় কাৰণ আপোনাৰ থাকিব পাৰে যদি আপোনাৰ যদি এতিয়াই আছে যদি কোনোবা ছাইডত যদি মই কৈছোঁ যদি আপোনাৰ শুক্ৰ আৰু বুধ বহি আছে সমৃদ্ধি যোগ হৈ থাকিব গতিকে কোনোবা দুটা মানে কণ আৰু কেন্দ্ৰ একেলগে থাকে আপোনাৰ ৰাজযোগ ৰাজযোগ সৃষ্টি হ'লেও কিন্তু আপোনাৰ কথাল আপুনি যিমানে টকা পইচা নাচক কিয় যদি কুণ্ডলীত যদি আপোনাৰ এই যোগটো থাকে সেই জাতক কোনফালেদি পইচাটো ওলাই যাব ক'ব নোৱাৰিব মুঠতে কষ্ট মানসিক কষ্ট বা আহিব পাৰে বহুত টকা কিন্তু আপোনাৰ টকা জমা নহয় কোন ছাইডেদি ওলাই যায় আৰু আপুনি নিজে গম নাপাব কাৰণ সেইকাৰণে কোৱা হৈছে যে কুণ্ডলী চন্দ্ৰ আৰু যদি শনি যদি জুতি বান্ধি থাকে অথবা যদি চন্দ্ৰৰ ওপৰত শনিৰ প্ৰভাৱ পৰি থাকে সেই জাতকৰ মন মানসিকতা অতি দুৰ্বল হয় আনকি সময় সাপেক্ষে জাতক ডিপ্ৰেশ্যনতে যাব পাৰে কোৱা আছে তথাপিতো মই আপোনালোকক বিশেষকৈ এই যোগটো বিভিন্ন স্থানৰ ওপৰত ভিত্তি কৰি কিছু কথা ক'ম তাৰমানে যে আপোনাৰ এই যোগটো যে সেইটোতো আছেই মানসিক নষ্ট কিন্তু কোনটো ঘৰত থাকিলে ক'ৰ ফালৰ পৰা কোনটো বেছি হ'ব পাৰে সেই বিষয়টো অলপ জনাটোত প্ৰয়োজন বুলিয়ে মই আপোনালোকক কিছু বোধ এটা ইংগিত দি গৈছোঁ কথা আছে কাৰণ যিকোনো বাৰটা ৰাখি প্ৰত্যেকটা ৰাখিৰ ফলাফলটো একে নহয় ফল একে নহয় জানে লগ্ন সাপেক্ষে বাৰটা ঘৰৰ গতিকে এই যদি লগ্ন সাপেক্ষে যদি বাৰটা ঘৰত ক'ত থাকিলে কি ফল হ'ব পাৰে ক'ত প্ৰভাৱ পেলায় বেছিকৈ প্ৰভাৱ ক'ত পেলাব মুখ্য কথাই প্ৰথম কথা যদি এই যোগটো যদি লগ্নত থাকে অৰ্থাৎ শনি আৰু চন্দ্ৰ যদি লগ্নত থাকে সেই জাতক সাধাৰণতে উদাসীন হয় তাৰ মন ক'তো নবহে মন মনৰ মনোসংযোগ মন আনিব নোৱাৰা অৱস্থা কৰি পেলায় জাতক সাময়িকভাৱে ডিপ্ৰেশ্যনতে যাব পাৰে লগ্নত থাকিলে কাৰণ মুখ্য কথা থাকে তাত গতিকে এই বিশেষকৈ লগ্নত থাকিলে জাতকে মধুৰ মধুৰ অৱস্থাত কৰে যাৰ মানে যিটো কোৱা হয় কনফিউজন তাৰমানে চন্দ্ৰশনি জগত জাতক এজন কনফিউ কৰিম ন কৰিম নে নকৰিম এই কনফিউজন যাক কোৱা হয় কনফিউজন কৰি যাব লগত থাকিলে লগ্ন মানে নিজে সেইটো কোৱা যায় অনুভৱ গতিকে আপুনি যিকোনো এটা সিদ্ধান্ত লদায় কনফিউজন আহি যাব আপোনাৰ মাইণ্ডত কামটো হ'ব নহ'ব ভাবি থাকাত যাব আনফালে ইয়াৰ ফলত হয় কি আপোনাৰ অকণমান কথা বতৰাবিলাকো অলপ চেঞ্জিং হৈ যায় ক'ব লাগে কেই নক'ব লাগে আকৌ সেই কথা হেৰি কৰিব তাৰ ফলত কিছুমান বেয়াও হয় তাৰপৰা আকৌ মানসিক শান্তি লগ্নত থাকিলে বিশেষকৈ জাতক উদাসীন হয় আৰু সাময়িকভাৱে কেতিয়াবা মাজে সময় ডিপ্ৰেশ্যনত যাব পাৰে এইটো কথা আৰু বিশেষকৈ কনফিউজন থাকিবই যদি এই চন্দ্ৰ আৰু শনি যদি আপোনাৰ দ্বিতীয় ভাৱত থাকে চাওক অৰ্থাৎ ধনৰ ভাৱত থাকে তেতিয়াহ'লে সেই জাতকৰ লগত আত্মীয় স্বজনৰো মনোমালিন্য হয় আৰু আত্মীয় স্বজনৰ দ্বাৰাই সমস্যাত জৰ্জৰিত হ'ব পাৰে আপোনাৰ আত্মীয় স্বজনৰও আপোনাৰ ওপৰত মানে এনেকুৱা এটা মানে প্ৰভাৱ পেলায় য'ত আপুনি মনোমালিন্য ঘটিব আৰু সমস্যা ক্ৰিয়েট কৰি দিব আত্মীয় স্বজনেও আপোনাৰ গতিকে আপুনি তাতো খেলি মেলি হৈ যাব তাৰমানে আপুনি শান্তি নাপাব আত্মস্বজন হ'ব লাগে যদি তিনি নম্বৰ ঘৰ থাকে পৰাক্ৰম ঘৰ বা ভাতৃভাৱ বুলি কোৱা হয় যদি তৃতীয় ভাৱত থাকি যায় ভাই ভনীৰ লগত সম্পৰ্ক আপোনাৰ ভাল নহয় মনত থাকিব নিজৰ ভাই ভনীৰ লগতো আপোনাৰ মানে সম্পৰ্ক ভাল নহয় আপুনি যিমান ভাল কৰিব নাযাওক কিয় সম্পৰ্ক নিজে নিজে অট' অট'মেটিক আপোনাৰ সম্পৰ্কটো ভাল নহ'ব তাৰ লগত যিকোনো কৰ্মত আপুনি বাধা পাব তৃতীয় ভাৱত থাকিলে যিকোনো কাম আপোনাৰ লেহেম হ'ব হ'লেও কিবা এটা কাম সম্পূৰ্ণ হ'ব লাগে লেহেম হৈ যাব সেইকাৰণে কোৱা হৈছে যদি চতুৰ্থ ভাৱত থাকে মিত্ৰ ভাৱত তেতিয়াহ'লে আপোনাৰ মাতৃ সুখ কম হ'ব আপোনাৰ মাতৃৰ লগত সম্পৰ্ক খুব ভাল নহ'ব তাৰ বাহিৰেও আপুনি ঘৰত ত্যাগ কৰিব লগা হ'ব পাৰে যদি চতুৰ্থ ভাৱত থাকে তেনেহ'লে মাটিসুখ কম হয় আনকি মাৰ মাকৰ লগত কাজিয়া পিছাল লাগেই হওক বা কিবা এটা হওক গৃহত ত্যাগ কৰি আপোনাৰ ঘৰৰ পৰা আঁতৰি যাব লগা হ'ব পাৰে ঠিক সেইদৰে যদি আমাৰ পঞ্চম ভাৱত থাকে পঞ্চম ভাৱটো আমাৰ পুত্ৰ ভাৱ বুলিও কওঁ পঢ়া শুনাৰ ভাৱ বুলিও কওঁ প্ৰেমৰো কথা আহি পৰে পঞ্চম ভাৱ এই আমি যি কেতিয়াবা কৈ দিওঁ যে কিছুমান ক্ষেত্ৰত পঞ্চম ভাৱত যদি থাকে সেই জাতকৰ পঢ়া শুনাত কিছু হ'লে বাধা আহিবই জীৱনত এই ক'ব নোৱাৰে বাধা পাব তেনেকুৱা বাধা ক'ব নোৱাৰে উচ্চ শিক্ষাৰ ক্ষেত্ৰত বাধা আহি যাব হয়তো কমপ্লিট কৰিব পাৰে কিন্তু সি এবাৰত নহ'ব দুই তিনিবাৰৰ পিছতহে এটা কমপ্লিট হ'ব সেই ৰৈ যাব লগা হ'ব পাৰে যদি আপোনাৰ পঞ্চম ভাৱত থাকে অৰ্থাৎ মই যি ক'লোঁ যে সন্তান স্থান বুলিও কোৱা হয় সেইটো উচ্চিক্ষাৰ ক্ষেত্ৰত ধৰা হয় আনফালে প্ৰেমৰ কথা হয় আৰু যদি কোনোবাই যদি প্ৰেম খেলে থাকে বিৰাট প্ৰেম হ'লেও ভাল হ'ল যদি এই সময়খিনি যেতিয়া যেতিয়াই আপোনাৰ চন্দ্ৰ আৰু যদি শুনি যদি দশা অন্তৰ্দশা আৰম্ভ সোমাই যাব তেতিয়া কিন্তু আপোনাৰ প্ৰেমত হঠাৎ মাৰাত্মভাৱে আপুনি মানে চক খাই যাব এই প্ৰেম আপোনাৰ নহ'ব এই প্ৰেম মানে বিফল হৈ যাব পাৰে যদি পঞ্চমত থাকে কেতিয়াই আমি যে কয় যে ছাৰে মই মোক কয় যে ছাৰে মই পাঁচ বছৰ সাত বছৰ নহয় আপুনি দহ বছৰ খেলক আগতে খেলি আছে ঠিকেই আছে যেতিয়াই শনি শনিৰ লগত যদি চন্দ্ৰ শনিৰ দশা চলি আছে তাত যদি চন্দ্ৰৰ নহয় চন্দ্ৰৰ অন্তৰ্দশা চলি যায় বা চন্দ্ৰৰ দশা চলি আছে শনিৰ অন্তৰ্দশা আৰম্ভ হৈ যায় তেনেহ'লে আপোনালোকৰ সেই প্ৰেম এটা জটি পৰি যাব গতিকে পঞ্চম স্থানত এই এটা কথা মুখ্যাত হঠাৎ আকস্মিক মানে মানে অৱনতি ঘটি যাব যে আপোনাৰ কিবা ক'লে আপোনাৰ বিপৰীত লিংগই একো কথাই নুনা হৈ যাব চাব পাৰে যদি পঞ্চমত থাকে যদি ষষ্ঠ স্থানত থাকে তেনেহ'লে আপোনাৰ অহেতুক শত্ৰু বৃদ্ধি হ'ব কোনো কাৰণ নোৱাকৈ শত্ৰু বৃদ্ধি হ'ব কাৰণ আমি কিবা এটা ক'লে সেইটোৱে অপৰাধ আপুনি ভাল কথা ক'লেও অপৰাধ হৈ যাব পাৰে অন্য বৃদ্ধি হৈ যাব গতিকে ষষ্ঠ স্থানত থাকিলেও সেইটো থাকে আপোনাৰ ঘৰত চুৰী ডকাইতি বাৰে বাৰে হোৱাৰ সম্ভাৱনা থাকি যাব সেই কিছুমান মানুহ এটা পৰিয়াল বাৰে বাৰে চুৰ ডকাইতি হৈ থাকে যে এইটো হ'ল যদি ষষ্ঠ স্থানত চন্দ্ৰ আৰু শনি থাকে তেনেহ'লে আপোনাৰ মানে চুৰি ডকাইতিৰো আয় থাকে বেছিকৈ প্ৰভাৱ পৰি থাকে তাৰ বাহিৰেও কৰ্মটো আপোনাৰ বাধা থাকে তেতিয়া সপ্তম স্থানটো আমাৰ প্ৰতি স্থান বা পত্নী স্থান বুলি কওঁ কিন্তু সপ্তম স্থানত যদি হয় সেই জাতকো বৈবাহিক জীৱনত সুখী হ'ব নোৱাৰে চাব কিন্তু একো নাই একো নাই আমি যি মানে হঠাৎ যদি আপোনাৰ যিটো হৈ যায় এইবিলাকৰ হৈ থাকে কাৰণ আপোনাৰ যিহেতু ফাৰ্ষ্টৰ পৰাই আপোনাৰ মান যিহেতু আপুনি স্থিৰ নহয় মানে সেইকাৰণে অশান্তি থাকিয়ে থাকে গতিকে সপ্তম স্থানত থাকিলে কি হয় জাতক সুখী হ'ব নোৱাৰে বৈবাহিক জীৱনত কিবা নহওক কিবা টকা পইচাই হওক কিবা কিবা এটা লাগি থাকিব ডাইভৰ্চ পৰ্যন্ত হ'ব পাৰে ডাইভৰ্ছ হ'ব পাৰে কিন্তু আপোনালোকৰ কৈছোৱেই কথা আছে কাৰণ যদি সপ্তম স্থান মানে এইটো সকলোৰে নহয় এইটো ভুল মানে কৈছোঁ যোৱা ড্ৰাইভৰ্ছ হোৱাৰ কথা কিন্তু আপোনালোকৰ মুখ্যতঃ আমাৰ ৰাশিত তিনিটা স্থানত যদি লগ্ন হয় তিনিটা চাৰিটা স্থানত যদি লগ্ন হয় তেতিয়া এই কেছটো হ'ব পাৰে আপোনাৰ লগ্নৰ কথা আহি পৰে গতিকে বিশেষকৈ আমি যদি চাব যায় বিশেষকৈ আটাইতকৈ বেছি ভয় থাকে মিথুন লগ্নৰ মিথুন লগ্নৰ জাতক জাতিকাসকলৰ যদি সপ্তমত যদি শনি আৰু চন্দ্ৰ থাকে ডাইভৰ্চ মেক্সিমাম আশা থাকে দ্বিতীয় ব্যৱহাৰ যোগ হৈ থাকে যদি মিথুনত হয় তেতিয়াও আহি যায় ধনুদ হয় তেতিয়াও আহি যাব পাৰে যদি হোম সপ্তমত চন্দ্ৰ আৰু থাকে ঠিক সেইদৰে মিনত এই চাৰিটা ৰাশিত যদি লগ্ন হয় আৰু যদি সপ্তমত যদি শনি চন্দ্ৰ থাকে তেনেহ'লে আপোনাৰ সাংসাৰিক জীৱনত আপোনাৰ দাইভৰ স্বৰটো কনফাৰ্ম প্লাছ দ্বিতীয় বিবাহ থাকি যায় অষ্টমত যদি থাকে অষ্টম স্থান অষ্টম স্থানটো মাৰকস্থান আমাৰ মৰণ স্থান বুলি কয় গতিকে ইয়াত যদি থাকে তেতিয়াহ'লে আপুনি দীৰ্ঘম্যাদি অসুখ আপোনাৰ যেতিয়াই অসুখ হ'ব দীঘলীয়া হ'ব খুব সোনকালে ভাল নহয় মামলা মকৰদমা সম্ভাৱনা থাকি যাক মামলা মকৰ্দমাৰ কথা আহি পৰে তাত নৱমত ভাগ্যস্থান ভাগ্যস্থানত যদি থাকে জাতক কঠোৰ পৰিশ্ৰম কৰিবলগা হয় কঠোৰ পৰিশ্ৰম কৰি ধন নাৰ্জিলেও কিন্তু এটা কথা কৈছোঁ যে য'ৰ যাৰ ৰাশিচক্ৰত শনি আৰু চন্দ্ৰ যোগ হৈ আছে সেই জাতক জাতিকাই যিমানে নাজ হাতত ধন নাথাকে হাতৰ পৰা টকা পইচা ওলাই যাব কোনোবা ভাল যোগ থাকিলে সেই যোগৰ কাৰণে আপুনি ধৰক পইচা থাকিব সেইটো আপোনাৰ দহ বছৰ থাকিব দহ বছৰ পিছতো আপোনাৰ খেলি মেলি আহি যাব ডাউনফল হঠাৎ যদি আহি যায় কোনোবাতে ভাল চলি আছে গ্ৰহণত নেক্সট আপোনাৰ যদি শনি চন্দ্ৰ পৰি যায় সেই সময়খিনিতে এই এক বছৰতে আপুনি সুখী যাব এইকাৰণে কৈছে যদি ভাগ্য যদি স্থানত থাকে তেনেহ'লে আপোনাৰ কঠোৰ পৰিশ্ৰম কৰিব লগা হয় আৰু পৰিশ্ৰম কৰি আপোনাৰ ধন অৰ্জন কৰিব পাৰে কিন্তু যিমানে নাৰ আপুনি পইচা নাৰ কিয় আপোনাৰ হাতত জমা নাথাকে সেই কোনোবা চাইডেদি ওলাই যাব যদি দশম স্থানত থাকে কৰ্মস্থানত কৰ্মত বাধা আনফালে আপোনাৰ পিতৃৰ লগত সম্পৰ্ক ভাল নহয় পিতৃৰ লগত সম্পৰ্ক ভাল নাথাকে সেইসকলৰ একাদশত থাকিলে আপোনাৰ আয়ুস্থানত যদি থাকে আপোনাৰ বন্ধুভাগ্য অতি বেয়া আপোনাৰ বন্ধুৱে আপোনাক দপাই দিব পাৰে চাব সেইটো যদি বন্ধু হ'ব বন্ধুৰ পৰা আপুনি যিমানে আশা নকৰে কিয় প্ৰথম অৱস্থাত দেখাত সহায় কৰা যেন লাগিব কিন্তু সেই বন্ধুৱে কিন্তু আপোনাক বেইমানি কৰি যাব আপোনাক দপাই দিব যদি আপোনাৰ একাদশ স্থানত শনি চন্দ্ৰ হৈ থাকে দ্বাদশ স্থানত আপোনাৰ জেল জৰিমনা হ'ব পাৰে যদি শনি আৰু চন্দ্ৰ যদি থাকে এই জাতকৰ মামলা মকৰদমা যিকোনো জেল জৰিমনা হোৱাৰ সম্ভাৱনা থাকি যায় গতিকে ভাল বুলি ক'ত গ'লোঁ ভাল বুলি নাহিমি কৈছোঁৱেই যে আমাৰ কুণ্ডলিত বিশেষকৈ শনি চন্দ্ৰৰ যোগটো আপোনাৰ খুব এটা অশুভজ হৈ চলি আহে তথাপিতো কিছু সকাহ পোৱা যায় কোনকেইটা ৰাখিত থাকিলে ৰাখিটো চাব লগা হয় কেতিয়াবা কিছু সকাহ বুলি কৈছোঁ থকাটো থাকিব কিন্তু কিছু সকাহ পাব ক'ত যদি আপোনাৰ শনিচন্দ্ৰ যদি মকৰত থাকে কুম্ভত থাকে তোলাত থাকে কৰ্কটত থাকে আকৌ বৃষ ৰাখিত থাকে ইয়াৰ মূল কাৰণটো হ'ল মকৰ শনি নিজস্ব ঘৰ কুম্ভ নিজস্ব ঘৰ তোলা ৰাখিত শনি তুংগী হয় তাৰ ফলত মানে ষ্ট্ৰং হৈ থাকে গতিকে তেতিয়াই মংগল কি হৈছে চন্দ্ৰৰ মানে অকণমান ডাউন হৈ থাকে তাত জোৰ জোৰান নহয় সেইদৰে কৰ্কট ৰাখিত চন্দ্ৰ ছ্ৰী বৃক্ষ চন্দ্ৰ তুংগী হয় তাৰ ফলত এইকেইটা স্থানত কিন্তু আপোনাৰ অকণমান এই বিশেষকৈ হিন্দেৰি হ'ব তাৰমানে আপোনাৰ কমপ্লিটটো নাথাকে নহয় কিন্তু কিছু হ'ব কিন্তু যদি আপুনি নিজে সজাগ হৈ থাকে তাৰমানে তেতিয়া জাতক জাতিকে অলপ সজাগ হ'ব পাৰে বৃক্ষ কথাটো নিজে বিশেষকৈ মই ক'লোঁ যে ইয়াৰ বাহিৰে কেৱল অকণমান ফলটো তাৰ তাৰতম্য হ'ব যেতিয়া মকৰ ৰাশিত যদি হয় কাৰণ শনি সেই গ্ৰহে সদায় শুভ ফল দিয়ে কিছু হ'লেও আপুনি শুভ ফালে পাব যদিও আপোনাৰ এই যোগটো শুনি চন্দ্ৰৰ লগত থাকি সেইদৰে কুম্ভটো হ'ব সেনেকুৱা আৰু তোলাত হ'ব তোলাত শনি সেইদৰে চন্দ্ৰ হ'ব কৰ্কটত তাত চন শনি কৰি কৰ্কটত চন্দ্ৰ প্ৰাধান্য বেছি হ'ব ঠিক সেইদৰে তুংগী গ্ৰহ তুংগী গ্ৰহ তাৰ দশাকালত শুভাই আছে সেই সময়ত কিছু হ'লেও আপুনি ভয় খাব লগা নালাগে এইকেইটা ধৰক আপোনাৰ একদম নহয় আৰু কম নহয় কিছু হ'লেও অলপ ভাল ফাল দিব মুখ্য কথাটো সেই ৰাশি এই শনি আৰু চন্দ্ৰ যোগ বিষ যুগত জাতকসকলে মুখ্যতঃ আপোনালোকৰ এটাই কথা এই জাতকসকলে শিৱ মন্দিৰত বিশেষকৈ অধিক সময় মাজে সময় যোৱাটো ভাল তাত মহাদেৱৰ মানে শিৱলিংগত গাখীৰ আৰু পানী বেলপাত এই বিশেষকৈ দশাকাল অন্তদশাকালত যাতে নঘটে ঠিক সেইদৰে আপোনাৰ গণেশ দেৱতাকো কৰা ভাল পাৰে তেতিয়াও কিছু কোৱা আছে ভাল ফল মানে একদম মানে যাতে বেয়াটো নাচায় সেনেকুৱা কাৰণ ইয়াৰ ক্ষেত্ৰত আপোনালোকে কাক দিব কি কৰিব কিছু কথা আহি পৰে যিহেতু চন্দ্ৰ আৰু শনি আপোনালোকেতো আৰু মানে এইবিলাক পোৱাটো আমি নহয় যে এটা কোনোবা এটাক আপোনাৰ বিশেষকৈ মুক্তা দি দিলে ই স্ট্রং হল আনফেটাই যদি আপনার দ্বিগৃহ স্ট্রং হয়ে থাকে দটা স্ট্রং হয়ে খেলি মিলে আরও বাড়ব তার আপনাদের যেতিয়াই গম পাব আপনাদের বিশেষ সাত্বিক প্রতিকার মি করলাম এটা শনি শনি দোকা চলি আছে কথা আইস আপনার চন্দ্র দোকা চলি আছে আপনাদের শনিবারে শনিবারও যাও সোমবারও যাও যদি এটা শনিবারে যদি শিব মন্দিরত যায় এটা নেক্সট সোমবার তো আপনি সহ চন্দ্ৰৰ কাৰণে এইটো সম্ভাৰে শিৱ মন্দিৰত মুখ্য কথা তাৰ বাহিৰেও গণেশ দেৱতাৰ ওপৰত মানে কিছু থাকে সৰ্ববিঘ্নি বিনাচয়ক বুলি কোৱা যিটো শব্দ এটা আছে গণেশৰ লগত আমাৰ সম্পৰ্কিত গতিকে আপোনালোকে নিশ্চয় গম পালে যিসকলে চাই আছে নতুনকৈ সেইসকলে ছাবস্ক্ৰাইব কৰিব ঠিক এনেকুৱা কিছুমান খবৰ সৰু সৰু সূক্ষ্ম বিষয়বস্তু যে আমি কৈ দিওঁ ঘপাষে যে জৱাত্মাৰজন ৰাখিত সেই আছে শোণিচন্দ্ৰ যোগ আছে বিষ যোগ অশুভ যোগ কিন্তু কথা হ'ল যে ৰাখি চক্ৰত কোনটো ঘৰত থাকিলে কি ফল বেছি প্ৰাধান্য পাব মই কৈ দিলোঁ আপোনালোকে গম পালে অলপ মানলৈ চাব তথাপিতো আমি কেতিয়াবা কওঁ যে যিব পাৰা এনে তেনে আছে বিশেষকৈ প্ৰেমৰ ক্ষেত্ৰত যিসকলে প্ৰেম কৈয়ে যায় কয় যে ছাৰ মোৰ ছয় বছৰ সাত বছৰ প্ৰেম হঠাৎ মোক নামতা হৈ গ'ল হঠাৎ কি হ'ল অৰ্থাৎ আপোনাৰ এইটোৱে হৈ আছে অৰ্থ সুন্দৰীত আছে প্ৰেম ঠিকে খেলি আছে সুন্দৰ চলি আছে আপোনাৰ আপোনাৰ ধৰক বৃহস্পতি দশাত আপোনাৰ প্ৰেম হৈছে মানে সুন্দৰ চলি আছে কিন্তু আপোনাৰ চাৰি বছৰ যোৱাৰ পিছতে বৃহস্পতি দখাৰ পিছতো দশনীৰ দশা আহি গ'ল খেলিমেলি হয়ে যাব ধর যদি কিছু মানুষ শুক্র দোষা চলি আছে শুক্রর ডোাটাও প্রেমরে সময় ভোগ একদম আনন্দ জয় নেক্সট আপনার যাব রবির পিছনে বা রবি চলে গেল তারপর চলি যাব কথাই যায় শুক্রের ক্ষেত্র থাকি গেল কিন্তু আপনার শনির দোষা চলে শনিৰ লগত আপোনাৰ সেই সময়ত প্ৰত্যান্তৰ দশা বুলি কয় এটা দশা আৰু আছে সৰু ডোখা প্ৰত্যান্তৰ দশা সেই দশাবিলাক আপোনাৰ ভাল বৰ বেছি একমাহ ডেৰ মাহ চলে এই ডেৰমাহতে আপোনাৰ লাগি গ'ল কানা আপোনাৰ তাতো লগাই দিব পাৰে কিন্তু কি হয় তাৰপিছত আৰু আপোনালোকৰ অলপ হয়তো পিছত আকৌ ভাল হ'ব পাৰে নকওঁ হয়তো আকৌ আহি যায় ঘূৰি যাব পাৰে আৰু মুঠতে আপোনাৰ নিষেধকৈ প্ৰেমৰ ক্ষেত্ৰত বিবাহৰ ক্ষেত্ৰতো হ'লোৱেই যে সপ্তমত থাকিলেতো মানে এইখনতো মানে সাংসাৰিক জীৱনত বহুত খেলি মেলি হৈ যাব পাৰে হৈ থাকে অষ্টমত ক'লো মামলা মকৰদমাৰ কথা আহি পাব বেমাৰৰ কথা আহি যাব দীঘলীয়া আপোনাৰ বিশেষকৈ দ্বাদশতো সেনেকুৱা হয় ষষ্ঠ স্থানততো গমেই পালেই সেইটো আমি অশুভ স্থান বুলি কওঁ আপোনাৰ শত্ৰু বৃদ্ধি হ'ব আপোনাৰ ক'ব নোৱাৰাকৈ শত্ৰু হ'ব আপোনাৰ একো নাই তথাপিও আপোনাৰ তাতে মানে এ চুৰ কৰিব সেইটো এনেকুৱাকে কথা এটা কৈছো মানে তাতকৈ ধনী মানুহ ৰৈ যাব আপোনাৰ একো নাই যিখিনি আছে তাকে আলাপানিলেই গুচি গ'ল অথচ অথচ কাষত দেখি বহুত ধনী মানুহ আছে কিন্তু সানাটো আপোনাৰ তাতে যিমান সম্পত্তি আছে সনা গহনা চকু লৈ গুচি গ'ল অথচ কাষত দেখি লাখ টকাৰ ওপৰত মানুহ ঘোমাই আছে তাৰ নালদি থাকে আপুনি যিখিনি কিবা কৰি কৰিছিল সেইটোৱে কথা এটা হৈ পৰে এবাৰ নহয় কিছুমান মানুহ চাবচোন দুই তিনিবাৰ চুট হয় এইবিলাকৰ কি এই যোগটোত হৈ যাব পাৰে বিশেষকৈ যদি ষষ্ঠ স্থানত থাকে ছয় নম্বৰ ঘৰত যদি চন্দ চন্দ্ৰ আৰু শনি থাকে হেৰিছ মানে আপোনালোকে কিছুমান যোগ কথা জানিবও লাগে নিজে মই জানিলেও কি হ'ব আপোনালোকেও জানক পাৰোঁ সেইকাৰণে কৰি দিছোঁ সুধিছে সকলোৰে মংগল হওক অলপ